আন শালমাৰী চাহ বাগিচাত চাহ শ্ৰমিকৰ দৈনিক মজুৰি বৃদ্ধিৰ দাবীত আটচাৰ ধৰ্ণা কাৰ্যসূচী। অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ মৰাণ শাখাৰ উদ্যোগত আৰু শালমাৰী উপশাখাৰ সহযোগত ভালেসংখ্যক আটচাৰ প্ৰতিবাদীয়ে চাহ শ্ৰমিকৰ দৈনিক মজুৰি 351 টকালৈ বৃদ্ধি কৰাৰ দাবীত আজি ডিব্ৰুগড় জিলা মৰাণৰ সমীপৰ খোৱাং শালমাৰী চাহ বাগিচাৰ কাৰ্যালয়ৰ সন্মুখত দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰি পৰিৱেশ উত্তাল কৰি তোলে। আটচাৰ প্ৰতিবাদীসকলে অসম চৰকাৰ আৰু বাগিচাৰ মালিক পক্ষৰ সকিয়নি প্ৰদান কৰিছে যদি শীঘ্ৰে চাহ শ্ৰমিকৰ দৈনিক মজুৰি 351 টকালৈ বৃদ্ধি নকৰে তেন্তে অনাগত দিনত অধিক জংগী গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী হাতত ল'ব। বিজেপি দলে নিৰ্বাচনৰ সময়ত চাহ শ্ৰমিকৰ দৈনিক মজুৰি আৰু চাহ জনগোষ্ঠীক জনজাতিকৰণ কৰা প্ৰতিশ্ৰুতি প্ৰদান কৰি শাসনৰ বাকজুৰি হাতত লোৱাৰ পিছত চৰম প্ৰতাৰণা কৰা ফল আগন্তুক বিধানসভা নিৰ্বাচনত পাব বুলি হুংকাৰ প্ৰদান কৰে। এই প্ৰতিবাদী কাৰ্যসূচীত নেতৃত্ব প্ৰদান কৰে আটচাৰ মৰাণ শাখাৰ সভাপতি দীপাংকৰ খাৰিয়া আৰু সম্পাদক মহাত্মা সোণাই। আটচা কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে আজি মৰাণ শাখাৰ আটচাই চাহ শ্ৰমিকৰ দৈনিক মজুৰি 351 টকালৈ বৃদ্ধি কৰাৰ দাবীত আজি শালমাৰী চাহ বাগিচাত মৰাণ শাখাৰ আটচাই যি কাৰ্যসূচী ল'লে মই আটচা কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা মৰাণ শাখাৰ আটচাক ধন্যবাদ জনাইছোঁ আৰু অসম চৰকাৰক দাবী জনাইছোঁ যিহেতু নিৰ্বাচনৰ পৰিৱৰ্তনৰ শ্লোগান দি নিৰ্বাচনৰ সময়ত চাহ শ্ৰমিকৰ বাগিচাবিলাকত চাহ শ্ৰমিকৰ দৈনিক মজুৰি 351 টকালৈ বৃদ্ধি আৰু চাহ জনগোষ্ঠীক জনজাতিকৰণ কৰাৰ ইছ্যু লৈ চাহ শ্ৰমিকৰ চাহ শ্ৰমিক থকা চাহ বাগিচাবিলাকত তেওঁলোকে এই ইছ্যু লৈ তেওঁলোকে চাহ শ্ৰমিকৰ ভোট লৈছিল। আমি চৰকাৰক আজি মনত পেলাই দিব বিচাৰিছোঁ যে আপোনালোকে যি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে চাহ শ্ৰমিকক সেই প্ৰতিশ্ৰুতি প্ৰদান কৰক, অন্যথা চাহ জনজাতি ছাত্ৰ সন্থাই শান্ত বহি নাথাকে, ইয়াত প্ৰতিব্ৰতৰ আন্দোলন গঢ়ি তুলিবৰ কাৰণে বাধ্য হ'ব। অসমৰ চাহ শ্ৰমিকসকলে দীৰ্ঘদিন ধৰি যুগ যুগ ধৰি অসমৰ যি অৰ্থনৈতিক ভেটি সবল কৰি আহিছে আৰু এই চাহ শ্ৰমিকসকলে দীৰ্ঘদিনৰ পৰা তেওঁলোকৰ যি মজুৰি সেই মজুৰিক লৈ তেওঁলোকে দাবী কৰিছে তেওঁলোক বৃদ্ধি কৰিবৰ কাৰণে, কিন্তু এই ক্ষেত্ৰত আমি দেখিব পাইছোঁ বাগিচাৰ মালিক পক্ষই হওক বা চৰকাৰে হওক কোনো ধৰণৰ এই শ্ৰমিকসকলৰ যি দুখ তেওঁলোকে বুজা নাই। আজি অসম চাহ জনজাতি ছাত্ৰ সন্থা কেন্দ্ৰ সমিতিৰ নিৰ্দেশ মৰ্মে আজি আমি আটচাৰ মৰাণ শাখাৰ উদ্যোগত আজি শালমাৰী চাহ বাগিচাত 2 ঘণ্টা ধৰ্ণা কাৰ্যসূচীৰ জৰিয়তে অসম চৰকাৰ আৰু বাগিচা মালিক পক্ষক আমি দাবী জনাইছোঁ যাতে শীঘ্ৰে এই চাহ শ্ৰমিকসকলৰ যি দৈনিক মজুৰি 351 টকালৈ বৃদ্ধি কৰক, অন্যথা অসম চাহ জনজাতি ছাত্ৰ সন্থা আৰু ছাত্ৰ সন্থাই গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে আন্দোলন কাৰ্য ইয়াতকৈ জংগী আন্দোলন কাৰ্যসূচী ল'বৰ কাৰণে বাধ্য হ'ব আৰু শীঘ্ৰে ইয়াৰ ব্যৱস্থা অসম চৰকাৰে লওক আৰু তাৰ বাবে আমি চৰকাৰক আমি দাবী জনালোঁ। সমিতিৰ নিৰ্দেশ মৰ্মে অসমত বিভিন্ন বাগিচাত আমাৰ দীৰ্ঘদিনীয়া দাবী চাহ শ্ৰমিকৰ 351 টকালৈ মজুৰি বৃদ্ধিৰ দাবী চাহ জনজাতি ছাত্ৰসন্থা কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে আজি অসমৰ বিভিন্ন বাগিচাতে বাগিচা অঞ্চলবিলাকত চাহ শ্ৰমিকৰ প্ৰাপ্য মানে অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে চাহ জনজাতি ছাত্ৰসন্থা মৰাণ শাখাই আজি শালমাৰী চাহ বাগিচাত যি ধৰ্ণা কাৰ্য 2 ঘণ্টা ধৰ্ণা কাৰ্যসূচী যি ৰূপায়ণ কৰিলে তাৰ প্ৰথমতে মই ধন্যবাদ জনাইছোঁ। লগতে আমাৰ এই বাগিচাখনৰ পৰিচালক মহোদয় জৰিয়ে আমি স্মাৰক পত্ৰ আমি এভিডাৰ থ্ৰু আমি CM লৈ প্ৰেৰণ কৰিবলৈ তেখেতক আমি দাবী পত্ৰ প্ৰেৰণ কৰিছোঁ আৰু অতি শীঘ্ৰে আমি 2021 চনৰ ইলেকশ্যনৰ আগে আগে চাহ শ্ৰমিকৰ 351 টকালৈ মজুৰি বৃদ্ধি কৰিবৰ কাৰণে আমি দাবী পত্ৰ প্ৰেৰণ কৰিছোঁ। অন্যথা যদি আমি এই 2021 চনৰ ইলেকশ্যনৰ আগে আগে তেওঁলোকে 351 টকা মজুৰি বৃদ্ধি শ্ৰমিকক নকৰে তেতিয়াহ'লে আমি এই যিকোনো দলক আমি ধৰক বাগিচাত প্ৰৱেশ কৰা আমি নিষেধ কৰিম। এই আমি আশা তৰফৰ পৰা আমি দাবী